হ্যালো এভরিওয়ান, আশা করি সকলো ভালেই আছে। আজি মই জিকে এটা বিশেষ টপিকৰ ওপৰত এই ভিডিঅ'টো বনাইছো। সেইটো হৈছে চলাৰ চিষ্টেম, ইম্পৰ্টেণ্ট ফেক্টছ এবাউট ইউনিভাৰ্ছ। চ' আপোনালোকৰ কাৰণে মই এইখিনি মোৰ যিখিনি মানে মই প্ৰিপেৰেশ্যন কৰি আছো সেইখিনি মই টাইপিং কৰি আপোনালোকৰ আগলৈ আগবঢ়াই দিছো, য'ত সকলোৱে এইখিনি স্ক্ৰীনশ্বট বা মোবাইলত যদি চাই আছে স্ক্ৰীনশ্বট মাৰি পিনে কপি কৰি ল'ব, যাতে ধুনীয়াকৈ নোটছখিনি বনাই পিনে আপোনালোকে পঢ়িব পাৰে। তো মই বিশেষ ইমান দীঘলকৈ কৈ নিদিওঁ আৰু সকলোৱে বুজি পাইছেই হয়তো। চ' যিমান পাৰে মানে আপোনালোকে এনেকুৱাকৈ নোটছখিনি বনাই বনাই এটা এটা টপিকৰ ওপৰত পঢ়িবৰ কাৰণে চেষ্টা কৰক। আৰু মোক বহুতে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ কাৰণে মোক কমেণ্ট কৰি আছিলে, মই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবিলাক আপোনালোকলৈ মানে খুব সোনকালে যিমান পাৰোঁ খুব সোনকালে মই আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম। অলপ দেৰিও হৈছে, তাৰ কাৰণে বেয়া নাপাব। ভিডিঅ' দিয়াৰ মানে অলপ দেৰি বুলি নহয়, প্ৰায় 5-6 দিন হৈ গ'ল মই ভিডিঅ' দিয়াই নাই। যিহেতু ময়ো প্ৰিপেৰেশ্যন কৰি আছোঁ সেইটো কাৰণে মই দিবলৈ পৰা নাই। তো আপোনাৰ চ' গাইজ, সেইটোৱে আৰু আপোনালোকক যদি এনেকুৱা কিছুমান টপিকৰ ওপৰত ভিডিঅ' লাগে মোক ক'ব, মই মানে কমেণ্ট কৰিব, মই যিমান পাৰোঁ দিবৰ কাৰণে চেষ্টা কৰিম। চ' আজি সেইটোৱে চলাৰ চিষ্টেমৰ ওপৰত আমি কিছুমান মানে মই কালেক্ট কৰি থোৱা কিছুমান নোটছ আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু আমাৰ চলাৰ চিষ্টেমৰ ওপৰত এটা ট্ৰিক্স আছে, ট্ৰিক টু ৰিমেম্বাৰ দেখা পাইছে, এইটো ওপৰত দেখা পাইছে আপোনালোকে, মাই ভেৰি এক্সেলেণ্ট মম জাষ্ট ছেভ হৈছে নুডলছ। চ' আমি যদি এই লাইনটো মনত থওঁ, ত' আমি মানে তেতিয়া কি হ'ব, প্লেনেটবিলাকৰ নাম ধুনীয়াকৈ চিৰিয়েলি আমি মনত ৰাখিবলৈ মানে সহজ হ'ব আৰু। চ' গাইজ, সেইটোৱে আজি এইখিনি যিখিনি আপোনালোকৰ টপিক, যেনেকৈ এ গ্ৰুপ অফ ষ্টৰি ইজ নন এজ গেলেক্সি, দ্য ষ্টাডি অফ ইউনিভাৰ্চ ইজ নন এজ কছমলজি, এইবিলাক বহুত ইম্পৰ্টেণ্ট টপিক হয়, প্ৰত্যেকবাৰে আহিয়ে থাকে। আৰু ছান ৰেইজ আমাৰ আৰ্থত মানে ছান ৰেইজটো পৰিবৰ কাৰণে কিমান সময় লাগে, বা মুন আৰু আৰ্থৰ যিটো ডিষ্টেঞ্চ হয় এইবিলাক কিমান ডিষ্টেঞ্চ আছে, মানে এইবিলাক মানে বহুত বেছি ইম্পৰ্টেণ্ট টপিক হয়। সেইটো কাৰণে মই আপোনালোকলৈ আগবঢ়াই দিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আপোনালোকে। যিসকলে মোবাইলত চাই আছে তেতিয়াহ'লে প্লিজ আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব, মাৰি পিনে আপোনালোকে ধুনীয়াকৈ নোট ডাউন কৰি পিনে পঢ়িবলৈ কাৰণে চেষ্টা কৰিব। আৰু এনেকৈয়ে আপোনালোকে যদি নোট ডাউন কৰি লয় এটা এটা টপিকৰ ওপৰত, তেতিয়াহ'লে বস্তুবিলাক মনত ৰখাৰ সহজ হয়। কাৰণ যিটো কুৱেশ্যন বিলাক চাই থাকিলে মানে আপোনালোকৰ কাৰণ চিৰিয়েলি এনেকৈ কোনো দি নিদিয়ে, সেইটো কাৰণে এটা এটাকৈ মানে যদি আমি এইখিনি পঢ়ি থাকোঁ তেতিয়াহ'লে মনত ৰাখিবৰ কাৰণে সুবিধা হয়। চ' গাইজ, আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু যিমান পাৰোঁ মই দিবৰ কাৰণে চেষ্টা কৰিম বাৰু ভিডিঅ'বিলাক। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে সকলোৱে, বহুতৰে হয়তো হেল্পফুল হ'ব পাৰে, কাৰণ এইখিনি কালেক্ট কৰিবৰ কাৰণে মোৰ অকণমান কষ্ট হৈছে দিয়ক। কাৰণ বহুত আগতে বাৰু মোৰ এইখিনি আছিলে কালেক্ট কৰি থোৱা, মই নোটছ বনাই বনাই এনেকৈয়ে পঢ়ি থাকোঁ। আৰু আপোনালোকেও হয়তো বহুতে মোক ভিডিঅ' কৰি মানে কমেণ্ট কৰি আছে যে ভিডিঅ' পঢ়াৰ ব্লগছ লাগে বা এনেকুৱা, ত' সেইবিলাক বনাবৰ কাৰণে মই সময় পোৱা নাই, সেইটো কাৰণে বেয়া নাপাব, মই দিবলৈ পৰা নাই। ত' গাইজ, আজি ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে। আকৌ নেক্সট ভিডিঅ'ত খুব সোনকালে লগ পাম আপোনালোকক।